বৰশীটো টানিয়ে মানে বলে পৰা নাই, বহুত টান হৈ আছে। যোৱাকালিৰ পৰা পাতি থৈ দিছিলে ছিঙিব। ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আৰু এটা নতুন ভিডিঅ'লৈ মই অংকিতা ৰংপি আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনালোঁ। আৰু আজি আহিলোঁ মানে ফুৰিব কেনে পথাৰলৈ বুলি। আৰু মানুহজনে মানে পাতি থৈ গৈছিল বোলে কুচিয়া বৰশী, আৰু এইফালে কুচিয়া বৰশীটোত কুচিয়া লাগিছে, মানে টানিছিল, মানে টানা নাখায়, বহুত টানিছিল, টানা নাখায়, ছিগি যাব বুলি ভয়তে মানে এই বাৰী মানিকে মানুহজনে এই বাঁহৰ লগত খান্দিছে। মানে দেখাই থাকিম, ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব দেই। এয়া মানুহজনে মানে বাৰীৰ লগত বাঁহৰ হেৰিৰ লগত খান্দি এনেকৈ হেৰি কৰিছে, মাটিটো পেলাইছে। কুচিয়াটো চাব কেনে মন যাই আছে, কিমান ডাঙৰ কুচিয়া লাগিছে। ডাঙৰ নে সৰু নে নাজানো, আৰু ডাঙৰ হ'লে সৰু হ'লে আমাৰ কাৰণে বাৰু হৈ যাব। যোৱাকালিৰ পৰা পাতি থৈ দিছিল, এতিয়া আমি আহিলোঁ চাবৰ কাৰণে। টাইমো পোৱা নাছিল মানে, সেইকাৰণে এতিয়াহে আহিব লগা হৈ গ'ল। ৰাতিপুৱা আহিবৰ সময় নহ'ল, এতিয়া আহি গ'লোঁ। এনেই আহিলোঁ আৰু লাগিছেনে নাই নে পথাৰত যাই আহোঁ বুলিকৈ আহিছিলোঁ। এতিয়া কুচিয়া লাগিছে, দেখাম বাৰু, আপোনালোকে চাই থাকিব দেই। খান্দিবলৈ পাইছানে? ডাঙৰ আছে চাগে ন? ৰছীটো পোৱা নাই। গাঁতাটো সিফালে আছে না? অ' মাই গড, মই ইফালে আহিলোঁ জঁপিয়াইকৈ। অ' মা, মৰিলোঁ, একদম জঁপিয়াইকৈ আহিছোঁ। গাইছ চাই থাকিব দেই, কুচিয়া কেনেকৈ বহুত টান হৈ আছে বোলে দেই। কম তললৈকে গৈছে না। বহুত কষ্টত মানুহজনে এনেকৈ গাঁতাটো খান্দি আছে, ওলাব পাৰে নে নোৱাৰে। ভাগ্য আছে যদি পাম, নাই যদি নাপাওঁ আৰু। এনেকৈ মানে এইটো দংটোৰ ওচৰতে পাতি থৈ গৈছিল মানুহটো। বৰশীটো এতিয়া লাগিছে, আহিছেনে? গাইছ, কি হ'ব এতিয়া? বৰশীটো একেবাৰে নাই, আৰু কুচিয়াটো নাহিলে বৰশীটো ভাঙিকৈ দেখাম দেই। এতিয়া মই বৰশীটো, এয়া চাওক, বৰশীটো কেনেকৈ ভাঙিকৈ লৈ গ'ল। বহুত ডাঙৰ আছিল কুচিয়াটো, টানি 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 বলে নোৱাৰে, বৰশীটোকে ভাঙিকৈ গ'ল। ইমান খান্দিলে মানুহজনে, কষ্ট কৰি নাপালে, বহুত বেয়া লাগিছে। কুচিয়া খাব পাম বুলি ভাবিছিলোঁ, খাব নাপাওঁ আৰু। কিন্তু ইমানখিনি খান্দিলে, বহুত তলত সোমাই আছে, বহুত ডাঙৰ কুচিয়াটো, ডাঙৰ আছে, সেইকাৰণে বৰশী চৰশী ভাঙি লৈ গ'ল। এতিয়া নাপাওঁ আৰু। সেইফালে বেচেৰা মানুহজন গোটেই বোকা লেতেৰা হৈ গ'ল, বোকাবিলাক ধুই লৈছে। উপায় নাই আৰু, এতিয়া যাব লাগিবগৈ। কি হ'ব, ভাগ্যত নাই, কুচিয়া খোৱা ভাগ্য নাই।